হেল্ল' ফ্ৰেণ্ডছ, ডাইৰেক্ট নিযুক্তিৰ গ্ৰেড 3-4 পদৰ ৰিজাল্ট দুৰ্গা পূজাৰ আগত আৰু পিছত তো মুখ্যমন্ত্ৰী মহোদয়ে জনাই থৈছিলে। আৰু ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড 3-4 পদৰ ৰিজাল্ট বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন অসমে ডিক্লেয়াৰ দিব। বন্ধু বান্ধৱীসকল, মুখ্যমন্ত্ৰী মহোদয়ে যেতিয়া ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড 3-4 নিযুক্তিত ভিক্টৰ দাস নামৰ ব্যক্তিজনে বিসংগতি হোৱা বুলি অভিযোগ কৰিছিলে, তেতিয়া কোনো বিসংগতি নাই বুলি ক'বলৈ গৈয়ে কৈছিলে যে দুৰ্গা পূজাৰ আগত এটা আৰু দুৰ্গা পূজাৰ পিছত এটা ৰিজাল্ট ঘোষণা কৰিব বুলি। তো ফ্ৰেণ্ডছসকল, আপোনালোকে চাব পাৰে, আজি ছেপ্টেম্বৰৰ 29 তাৰিখ হয়, অৰ্থাৎ 30 তাৰিখ এটা দিন আছে। তাৰপিছতে বন্ধুসকল, অক্টোবৰ মাহৰ 2 অক্টোবৰৰ পৰা 5 অক্টোবৰলৈকে দুৰ্গা পূজাৰ বন্ধ থাকিব, অৰ্থাৎ অক্টোবৰ মাহৰ এটা দিন আছে। টোটেল বন্ধুসকল 2টা দিন আছে ৰিজাল্ট ঘোষণা কৰিবলৈ ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ দুৰ্গা পূজাৰ আগত সময় 2টা দিন আছে, 30 ছেপ্টেম্বৰ আৰু 1 অক্টোবৰ। বন্ধু বান্ধৱীসকল, আকৌ অসম চৰকাৰৰ যিকোনো ডাঙৰ ৰিজাল্ট ঘোষণা হয় দেওবাৰে, তো অক্টোবৰ মাহত 2 অক্টোবৰটো দেওবাৰ হয়, সেইকাৰণে বহুতে 2 অক্টোবৰত ৰিজাল্ট ঘোষণা হ'ব পাৰে বুলি ভাবিব পাৰে। কিন্তু 2-5 অক্টোবৰলৈকে যিহেতু দুৰ্গা পূজাৰ বন্ধই আছে, গতিকে 2-5 অক্টোবৰত কি নহয়, ৰিজাল্ট ঘোষণা নহয় কোনো কাৰণতে। গতিকে বন্ধুসকল, যদিহে 1 অক্টোবৰ বা 30 ছেপ্টেম্বৰত ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ৰিজাল্ট ঘোষণা নহয়, তেতিয়াহ'লে অক্টোবৰ মাহৰ 15 তাৰিখমানত গৈহে ৰিজাল্ট ঘোষণা হ'ব ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ। যিহেতু বন্ধুসকল, ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ এক্সাম ছেবাই কণ্ডাক্ট কৰিছে, গতিকে ছেবাৰ এক্সাম কণ্ট্ৰলাৰেহে ডিচাইড কৰিব ৰিজাল্ট কেতিয়া দিব। সেয়ে মুখ্যমন্ত্ৰী মহোদয়ে কোৱাৰ দৰে হয়তো দুৰ্গা পূজাৰ আগত এটা ৰিজাল্ট দিবও নোৱাৰিব পাৰে। যাই নহওক বন্ধুসকল, 1 অক্টোবৰ আৰু 30 ছেপ্টেম্বৰ এই 2টা দিন আমি ৰিজাল্টৰ বাবে অপেক্ষা কৰি চাওঁ, তাৰপিছত নাহিলে গম পাই যাব 15 অক্টোবৰৰ পিছতহে ৰিজাল্ট ঘোষণা হ'ব। আৰু ৰিজাল্ট ঘোষণা হ'লে বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন অসমৰ ৱেবছাইটতে মুকলি কৰিব, আপোনালোকে চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব পাৰে। ৰিজাল্ট ঘোষণা হ'লে মই আপোনালোকক জনাই দিম। ধন্যবাদ। জয় অসম, জয় হিন্দ।